Hello guys, welcome back to my YouTube channel. বহুত দিনৰ পিছত আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। মই বৰ্তমান আছোঁ আমাৰ ধানৰ পাৰত। এইটো চাওক, যিহেতু আবেলি হৈছে, মই ছাগলী চাবলৈ আহিছোঁ। যিহেতু আজি দেওবাৰ হয়, বন্ধ আছিল চব, সেইকাৰণে ছাগলীখিনিকো আজি সোনকালে এৰি দিছোঁ। এৰা আছিল দিনটো, দুপৰীয়া এবাৰ ঘৰত গ'ল, পানী খাই আহিলে। এতিয়া আবেলি হৈছে, মই নিব আহিছোঁ। আহক দেখুৱাই আছোঁ কেনেকৈ ছাগলীখিনি ঘূৰি পকি ঘাঁহ খাই আছে, আৰু বাকী বহু কথা আছে। তেনেহ'লে ভিডিঅ'টো চাই থাকক। প্ৰথমতে কৈ লওঁ, মোৰ এই ভিডিঅ'টো যোৱা দেওবাৰৰ ভিডিঅ' হয়। যিহেতু মই অলপ ব্যস্ত থকাৰ কাৰণে ভিডিঅ'টো আপলোড কৰিব নোৱাৰিলোঁ, সেইকাৰণে আজি মই এই ভিডিঅ'টো আপলোড কৰিলোঁ আপোনালোকৰ আগত। এয়া চাওক, মোৰ F1 ছাগলী এজনী, তাই মুক্তমনে খাই আছে, যি মন তাকে খাইছে। আৰু এৰি মুক্তমনে সিহঁতক ঘাঁহ খাবলৈ দিয়াৰ ফলত আমাৰ এটাই প্ৰফিট হয়। ছাগলীবোৰক আপোনালোকে যিমান নিজৰ ইচ্ছামতে ঘূৰিবলৈ বা ঘূৰি পকি খাবলৈ দিব, সিহঁতৰ তিমান বেমাৰ আজাৰ কম হ'ব। আৰু আপোনালোকে যদি বান্ধি ঘৰতে ৰাখি দানা পানী দি সিহঁতক ৰখাৰ ব্যৱস্থা কৰে, আপোনালোকে প্ৰফিটটো কম পাব। আৰু অৱশ্যে এটা কথা, আমাৰ যিহেতু জেগা অভাৱ নাই, সেইকাৰণে আমি বৰ্তমান এৰি ছাগলী পালন কৰি আছোঁ। আৰু যিসকলৰ ৰখা ঠাইৰ অভাৱ হৈছে, তেওঁলোকেতো দানা পানী দি ৰাখিবই লাগিব। হ'লেও মানে যিমান পাৰে আপোনালোকে অলপ সময় হ'লেও সিহঁতক মুক্তমনে চৰিবলৈ দিব, কাৰণ মুক্তমনে চৰিলে সিহঁতৰ নিজৰো প্ৰফিট হয় আৰু আপোনাৰো প্ৰফিট হ'ব। এয়া চাওক, এই হাল মোৰ হৈছে F1 হয়, এটা খাহী। আৰু এইজনী বগা, যোনজনী অলপ ক'লা বগা, সেইজনী F1 হয়। তাই বৰ্তমান প্ৰেগনেণ্ট আছে। এই চাওক, সৰুৱা গছৰ পাত, এইবিলাক সৰুৱা গছৰ পাত, মানে এয়া চব প্ৰায় সৰুৱা গছেই বেছিভাগ আছে। আমাৰ ইয়াত নৈ পাৰত বহুত গছ গছনি আছে, যাৰ কাৰণে আমাৰ ছাগলী পুহিবৰ কাৰণে বহুত সহজ হৈ পৰে। ইয়াতে খাবও পাই এৰি দিলে, আৰু বাৰিষা কালত আহিবলৈ নোৱাৰে ছাগলীবিলাক ইয়ালৈ। হ'লেও আমি এবাৰ পাত পটবিলাক কাটি নি কেনে ছাগলীক খুৱাওঁ। মোৰ ছাগলীখিনি মানে বৰ্তমান অ'ত ত'ত আছেগৈ, আধা বেলেগ ফালে আছে, আধা বেলেগ ফালে আছে। ইয়াতে দুজনীমান আছে, আকৌ এই পথাৰত দুজনীমান ঘূৰি পকি আছে। এনেকৈ পোৱালিখিনি ক'ৰবাত আছে, যেনি তেনি আছে গোটেইকেইজনী। দেখিছেনে, অলপ দুজনী ইফালে দুজনী সিফালে এনেকৈ আছে। আহক বিচাৰি যাওঁ আৰু কথা পাতোঁ আপোনালোকৰ লগত। আৰু আপোনালোকে কি জাত বৰ্তমান ছাগলী পুহি আছে, কি জাতৰ, ক্ৰছ নে পিয়'ৰ নে, কমেণ্টত জনাব। এয়া চাওক, সৰুৱা গছ, চব এইবিলাক সৰুৱা গছ হয়। মই বৰ্তমান লোকেলো আছে আৰু ক্ৰছ বিট আছে, বিটেলৰ ক্ৰছ। আৰু মই দুদিনমান পিছত আপোনালোকক আৰু এটা ভিডিঅ' আপলোড কৰিম যে ক্ৰছ বিটত গ্ৰ'থটো বেছি হয় নে পিয়ৰত বেছি হয়। আৰু লোকেল মোৰ তাতে যিহেতু একেদিনে জন্ম হোৱা লোকেল আৰু ক্ৰছ বিটৰ পোৱালি আছে, গতিকে 2 মাহমান যোৱাৰ পিছত সিহঁতৰ আপোনালোকক আগত ভিডিঅ' এটা দিম। ভিডিঅ'টো চালে আপোনালোকে নিজে গম পাব। এয়া চাওক, নদী পাৰত বহুত বগৰী আছে, বগৰী পাই দুটামান বগৰী খাই লওঁ বুলি ভাবিলোঁ। বগৰীখিনি ভালে লাগে খাই, টেঙা মিঠা। আৰু এটা কথা কওঁ, আপোনালোকে যিসকলে ভিডিঅ'টো চাই আছে, ভিডিঅ'টো লাইক কৰিব, কমেণ্টটো কৰিবই, আৰু শ্বেয়াৰ কৰি দিব। আৰু নতুনসকলে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। এয়া চাওক, মোৰ F2 পোৱালি হয়। সিহঁতে জানুৱাৰীৰ 1 তাৰিখে জন্ম হৈছে। চাওক, F2 হয়, দুটাও ফিমেল হয়। আৰু ইহঁতৰ লগত একেদিনাখনেই জন্ম হোৱা মোৰ ক্ৰছ পোৱালি আছে। আৰু এমাহ অলপ ডাঙৰ হোৱাৰ পিছত সিহঁতক ক্ৰছ আৰু লোকেলত তুলনা কৰি দেখুৱাম আপোনালোকক, কোনটো বেছি গ্ৰ'থ লৈছে, ওজন কৰি দেখুৱাম আপোনালোকৰ আগত। এইটো চব খাহী হয়। এই চব এইবিলাক হ'ল লোকেল।
এয়া চাওক আৰু আধা ছাগলী ইয়াত আছে। মই এতিয়া মাতিম, সিহঁতে আহিব চাব। তেনে ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ, চাই কেনে পালে জনাব। লাইক আৰু কমেণ্ট কৰিবলৈ একদম একেবাৰে নাপাহৰিব। তেনেহ'লে ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। কোনো এটা ভিডিঅ'ত আকৌ লগ পোৱাৰ আশাৰে বাই বাই।